জামুগুৰি হাতত অৰণ্য মানৱ যাদৱ পায়েং চৰকাৰে বন মহোৎসৱৰ নামত কোটি কোটি টকাৰ অপচয় কৰিছে। বন মহোৎসৱ পাতিলে প্ৰকৃতি সংৰক্ষণ নহয়, ইয়াৰ বিপৰীতে ছাত্ৰ ছাত্ৰীক গছ জীয়াই ৰখাৰ কাৰণেহে প্ৰকৃত শিক্ষা দিয়া উচিত। এই মন্তব্য অৰণ্য মানৱ খ্যাত যাদৱ পায়েঙৰ। আজি জামুগুৰি হাতৰ প্ৰকৃতিপ্ৰেমী সংগঠন জাগৰণ ইউথ ক্লাবে আয়োজন কৰা এক বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ জামুগুৰি হাতলৈ অহা প্ৰকৃতিপ্ৰেমীগৰাকীয়ে সাংবাদিকৰ আগত এইদৰে কয়। তেওঁলোকে ভাল পদক্ষেপ জাগৰণে ভাল কৰিছে, এইকাৰণে ভাল কৰিছে, নতুনকৈ যে আৱিষ্কাৰ কৰি তেওঁলোকে গছপুলি ৰোপণৰ যিটো ব্যৱস্থা কৰিছে সেইটো দেশটো জাতিৰ বাবে বহুত এইটো উৎসাহিত কথা। পদ্মশ্ৰী বঁটা প্ৰাপকগৰাকীয়ে লগতে এইবুলিও উল্লেখ কৰে যে অহা 100 বছৰৰ পাছত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত জলসংকটে দেখা দিব। এতিয়া বানপানীত মানুহ মৰিছে যদিও 100 বছৰৰ পাছত পানীৰ অভাৱত ইয়াত মানুহ মৰিব। ইয়াৰ পৰা যদি পৰিত্ৰাণ পাব লাগে তেন্তে ভাৰসাম্য ৰক্ষাৰ বাবে আমি গছ ৰুবই লাগিব। জামুগুৰি হাটৰ গান্ধী পথাৰত দুটাকৈ গছপুলি ৰোপণ কৰি প্ৰখ্যাত প্ৰকৃতিপ্ৰেমীগৰাকীয়ে পৃথিৱীৰ ভাৰসাম্য ৰক্ষা কৰিবৰ বাবে সমগ্ৰ বিশ্বক বছৰত 7টা দিন লকডাউন দিবৰ বাবেও অনুৰোধ জনায়। অসমত মানুহে গছ ৰুব নালাগে, তাৰ সলনি আমাৰ চৌপাশে থকা গছ গছনি কোনেও ধ্বংস কৰিব নোৱাৰাকৈ ৰক্ষণাবেক্ষণ দিয়াটোৱেহে যথেষ্ট বুলি উল্লেখ কৰি অৰণ্য মানৱগৰাকীয়ে বৰ্তমান গড় হত্যা পূৰ্বৰ তুলনাত হ্ৰাস পোৱাটো অসমবাসীৰ বাবে শুভ লক্ষণ বুলিও মন্তব্য কৰে। তেওঁলোকে ভাল পদক্ষেপ জাগৰণে ভাল কৰিছে, এইকাৰণে ভাল কৰিছে, নতুনকৈ যে আৱিষ্কাৰ কৰি তেওঁলোকে গছপুলি ৰোপণৰ যিটো ব্যৱস্থা কৰিছে সেইটো দেশটো জাতিৰ বাবে বহুত এইটো উৎসাহিত কথা। আৰু তেওঁলোকে গছপুলি ৰুওঁতে সদায় মনত ৰখা দৰকাৰ, উত্তৰ পূৰ্বাঞ্চলৰ মৌচুমটো বহুত আগতে হৈ যায়, সেইকাৰণে মৌচুম টাইমত যদি গছ গছনি ৰুৱে সেই গছ গছনিবোৰ নমৰে, মানে পানী দিব নালাগে, ঠাণ্ডাৰ পৰা গৰম আহি যাব, পাণটো দিব পুলিটো, জুলাই মাহত বানপানী আহি যায় তেতিয়ালৈকে ঠণ্ডৰি উঠে আৰু গছটো মৰাত কোনো হেৰি নাথাকে, সেইকাৰণে সোনকালে সেউজীকৰণ নকৰিলে আমাৰ বহু কলংকিত পৃথিৱীলৈ ভাবুকি আহিছে, যাৰ বাবে এণ্টাৰ্টিকাত বৰফ কলিবলৈ আৰম্ভ হৈছে, সুমেৰুত যেতিয়া বৰফ কলিবলৈ আৰম্ভ হৈ গৈছে, হিমালয়ত যেতিয়া বৰফ কলিবলৈ আৰম্ভ হৈছে, তেতিয়া সেই বৰফবোৰ যেতিয়া গলি শেষ হৈ যাব, সাগৰ কাষত থকা দেশবোৰ ডুবি যাব, আৰু উত্তৰ পূৰ্বাঞ্চলটোৱে 100 বছৰৰ ভিতৰত ইয়াত পানী নাইকিয়া, আমি এনে এতিয়া বানপানীত মানুহ মৰিছোঁতো তেতিয়া আমি পানী বোলে পানী খাবলৈ নাপায়েই মৰিব, সেই তেনেকুৱাবিলাক কণ্ডিশ্যন হয়। সেইকাৰণে গোটেই পৃথিৱীখনৰ ভাৰসাম্য ৰক্ষা কৰিবলৈ হৈছে শিৱমাত্ৰ গোসাঁইহে পাৰে। সেইকাৰণে এই সময়ত সমগ্ৰ বিশ্বই ধ্বংস কৰাৰ বিনিময়ত ফ্ৰান্সত মোক ইভেন গ্লোবেল কনফাৰেন্সত মাতি নি পেলাই তাত এৱাৰ্ড দিছিল, আৰু পৃথিৱীয়ে ধ্বংস কৰাৰ বিনিময়ত এজন মানুহে সৃষ্টি কৰাৰ কাৰণে মোক তাত এৱাৰ্ড দিছে, আৰু বিশ্বৰ সেইখন কিতাপত অন্তৰ্ভুক্ত হৈছিল। আৰু সেইদৰে তাত ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ আকৌ 2015 চনত গৈছিলোঁ, তাত তেওঁলোকে বিশ্বৰ পৰা 150 জন স্পীকাৰ মাতিছিল, তাত দেখিছোঁ যে ভাৰতৰ পৰা ইকনমিকেল লেকচাৰ এজন মই গৈছিলোঁ, তেতিয়া মই তেওঁলোকক সুধিছোঁ, তাত বিশ্বৰ 195খন দেশৰ 20,000 দৰ্শক থাকোঁতে তেওঁলোকে যিটো বিষয়ে বৈঠক বহুৱাইছিল তেতিয়া 12 মিনিটকৈ ক'বলৈ দিছিল, মই তেতিয়া কৈছিলোঁ যে আপোনালোকসকল ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে, 1 মিনিট সময় উশাহটো বন্ধ কৰকচোন, অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব, যদি গছেই অক্সিজেন দিয়ে তেতিয়াহ'লে তাত থকা 20,000 দৰ্শকে নিজে জীয়াই থাকিলে এজোপাকৈ গছ ৰক, আৰু সমগ্ৰ বিশ্বৰ 700 কোটি মানুহে এজোপাকৈ গছক ক্লাইমেট চেঞ্জ পৰা বাচিব, যদি পৃথিৱী নাথাকে ইকনমিকেলৰ কিবা প্ৰয়োজন আছেনে? চৰকাৰে যে প্ৰতি বছৰে যে গছ বৃক্ষৰোপণৰ কাৰণে কোটি কোটি টকা খৰচ কৰে, কিন্তু তাতো ফলপ্ৰসূ একো হোৱা নাই এতিয়ালৈকে দেখা পোৱা গৈছে, আপুনি কিবা আহ্বান জনাব বিচাৰিব নেকি? নাই, সেই চৰকাৰকো সেইটো অনুৰোধ কৰা হৈছে যে মৌচুম টাইমতহে গছ হয়, বন মহোৎসৱ যেতিয়াই তেতিয়াই পাতিব নালাগে, আৰু ছাত্ৰ ছাত্ৰীক গছ হ'বৰ কাৰণেহে পাতিব লাগে, গছটো মৰিবৰ কাৰণে পাতিব নালাগে। সেইকাৰণে লাখ লাখ কোটি কোটি টকা খৰচ কৰে বন মহোৎসৱত, গছ এজোপাও নহয়। সেইকাৰণেই নহয়, আমাৰ যিটো ভাৰতীয় শিক্ষানীতি আছে সেইটো মানে শিক্ষাৰে দেশৰ উন্নতি সাধন নহয়, আমাৰতো ব্ৰেইন ইন ড্ৰেইন, আগত আছিলে
আজু ককাহঁতৰ দিনৰ ৰজাৰ দিনত মহাৰাজাৰ দিনত আছিল, আগত আছিল পিতা ধৰ্ম পিতা স্বৰ্গ পিতাহী পৰম উত্তপ। এতিয়া টকা ধৰ্ম টকা স্বৰ্গ টকাহী পৰম উত্তপ, সেইকাৰণে পৃথিৱীৰ ভাৰসাম্য হেৰাই গৈছে। আজি COVID-19 শিকাইছে, সমগ্ৰ বিশ্ব শিকাইছে, এশমলীয়া ঘৰ থকাবোৰ কলৈ গ'ল, মগনীয়াটোৰ ঘৰ ক'ত গ'ল, চব একেষাৰ কৰি পেলালে। সেইকাৰণে পৃথিৱীৰ ভাৰসাম্যটো আকৌ নতুনকৈ ঘূৰি আহিছে COVID-19। সেইকাৰণে সমগ্ৰ বিশ্বক অনুৰোধ কৰিছোঁ যে বছৰেকত 7 দিন লকডাউন দিয়ক, তেতিয়া পৃথিৱীৰ ভাৰসাম্য ৰক্ষা হ'ব, নহ'লে নিশ্চয় কমিছে। কাৰণ গড়টো বহুত হত্যাটো কমি গ'ল, ক'ৰবাত কাৎচিতে এটা দুটা মাৰিছে। আৰু ইয়াৰ মূলতে হ'ল আজি কাজিৰঙা আশে পাশে থকা যিবোৰ এডুকেটেড ল'ৰা ছোৱালী সেইবোৰ চব এপইণ্টমেণ্ট দিয়া হৈছে। মই ভাবোঁ আকৌ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ কাৰণে ইয়াত যিবোৰ এডুকেটেড ল'ৰা ছোৱালী আছে সিহঁতক এপইণ্টমেণ্ট দিব লাগে, তেতিয়া সুৰক্ষিত হ'ব, হস্ত সংযোজিত এইখন হাবি খুব সুন্দৰকৈ থাকিব, তেতিয়া গড় হত্যাটো বন্ধ হৈ যাব। সেইকাৰণে আমাৰ আপুৰুগীয়া সম্পদ এশিঙীয়া গড় পৃথিৱী বিখ্যাত তেনেকুৱা এটা প্ৰাণীক আমি সকলোৱে তাক সংৰক্ষণ কৰাটো কৰ্তব্য বুলি মই ভাবোঁ। জামুগুৰি হাতৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম টুডে।